আপোনালোকৰ কাৰণে এটা কঠালৰ ধুনীয়া ৰেচিপি সেইটো মইনো কেনেকৈ বনাওঁ চাওকচোন প্ৰথমৰ পৰা চাই থাকিব ভিডিঅ'টো সকলোকে চাব কেনেকৈ বনাওঁ কি কৰোঁ সকলোবোৰ দেখুৱাম চাওকচোন প্ৰথমতে মই কঠালখিনি এনেকৈ কাটি ৰাখিছোঁ আৰু ইয়াত দুটা মিডিয়াম চাইজৰ আলু দিছোঁ দুটা আৰু এইখিনি মই এনেকৈ কাঁহী এখনত উঠাই লৈছোঁ আৰু এতিয়া এইখিনি মই কুকাৰ এটাত অকণমান বইল কৰি ল'ম প্ৰথমতে মই কুকাৰটোত অকণমান মিঠাতেল লগাই লৈছোঁ যাতে কঠালৰ আঠাবিলাক ইয়াত লাগি নধৰে সেইকাৰণে অকণমান মিঠাতেল লগাই লৈছোঁ আৰু এতিয়া মই ইয়াত কঠালখিনি ঢালি দিছোঁ অকণমান আৰু অকণমান হালধি দি দিছোঁ পানী দি লৈছোঁ এতিয়া অহালৈকে মই উঠাই দিম গেছত এতিয়া কঁঠালৰ চব্জিখিনি বনোৱাৰ কাৰণে মোক কি কি বস্তুৰ প্ৰয়োজন হৈছে সেইখিনি মই ৰেডি কৰি ল'ম কঠালখিনি মোৰ হৈ গৈছে আৰু এতিয়া এইখিনি মই এনেকৈ নমাই ৰাখিম কাঁহী এখনত হৈ গৈছে ধুনীয়াকৈ সিজি গৈছে ধুনীয়াকৈ এতিয়া মই গেছটো অন কৰি আগতীয়াকৈ ৰেডি কৰি ল'লোঁ পিঁয়াজ লৈছোঁ মিডিয়াম চাইজৰ এটা আৰু লগতে লৈছোঁ জলকীয়া আৰু লগতে লৈছোঁ জলকীয়া আদা নহৰুৰ পেষ্ট তাৰপিছত বিলাহী কাটি থোৱা তেজপাত এতিয়া দি লৈছোঁ মই ইয়াত অকণমান তেল তাৰপিছত দিছোঁ কেইটামান মই পাঁচফোৰণ পিঁয়াজখিনি পানী দি দিছোঁ হৈ গৈছে মই কঠাল আৰু আলুখিনি বইল কৰি ৰখা আলু আৰু কঠালখিনি দি দিছোঁ পানী দিবলগীয়া হৈ গ'ল অকণমান দি দিম পানী
আপোনালোকে কঁঠালৰ চব্জি খাই ভাল পায় কমেণ্ট বক্সত জনাবচোন। মোটামুটি মই চব্জি খাম, শেষত এইখিনি মান ধনিয়া দি দিছোঁ। হৈ গ'ল মোৰ কঁঠালৰ চব্জিখন ৰেডি। এইটো মই ঢাকনিখন লগাই দিছোঁ আৰু গেছটো অফ কৰি দিছোঁ। হৈ গ'ল মোৰ কঁঠালৰ চব্জিখন ৰেডি। যোনে যোনে বনাইছোঁ নাই এনেকৈ বনাই চাব পাৰে, একেবাৰে চিম্পুলকৈ বনাইছোঁ। যোনে যোনে বনাব জানে তেওঁলোকৰ কথাটো বাৰু নকয়, কিন্তু যোনে যোনে বনাব নাজানে তেওঁলোকৰ বাবে সুবিধা হ'ব, সেইকাৰণে বনাইছোঁ, চিম্পুলকৈ বনাইছোঁ, খাই চাব পাৰে আপোনালোকে। যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আৰু লগতে